Rabbi a'udzu bika min hamajati sayatin wa a'udzu bika rabbi an yahdurun. Bismillahirrahmanirrahim. Rabbi israh li sadri wa yassir li amri wa hlul 'uqdatam min lisani yafqahu qawli. Rabbi jidni ilman. Priyo darshokbindo, apnalok atailoike janaisu shanti borkhonor ahban. Salamun alaikum. Apnalok sokolore uporot mohan Allahor shanti borkhito houk. Alhamdulillah. মহান আল্লাহর প্রত্যক্ষ সহযোগিতাত আমি এই একমাত্র পথ নামৰ ইউটিউব চেনেলটিৰ মাধ্যমত আমি ইতিমধ্যে ধাৰাবাহিকভাৱে চলাই অহা এই কুৰআন মজিদৰ অসমীয়া অনুবাদ চৰ্চাৰ ধাৰাবাহিকতাত আমি আজি আহি 262 নং খণ্ডত উপনীত হৈছো গতিকে আহক ইনশাআল্লাহ আমি আপোনালোক সকলোকে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে প্ৰত্যেক মানৱ সম্প্ৰদায়ক আমি আহ্বান জনাইছো আল্লাহৰ দ্বাৰা নাজিলকৃত এই বিস্ময়কৰ মহাগ্ৰন্থ আল কুৰআনৰ মাজলৈ ইনশাআল্লাহ আমাৰ আজিৰ এই খণ্ড আমি আৰম্ভ কৰিব লৈছো কুৰআন মজিদৰ 17 নং সূৰা বনী ইছৰাইলৰ 41 নং আয়াতৰ পৰা بسم الله الرحمن الرحيم ولقد صرفنا في هذا القرآن ليتذكروا وما يزيدهم إلا نفورا প্রিয় দর্শকবৃন্দ ইয়ার আগর দুইটি খন্ড আমি দেখিলো মহান আল্লাহে আমাক নির্দিষ্টভাবে কিছু আদর্শমূলক নীতি শিক্ষা দাঙি ধরিছে গতিকে আমি পুনৰবাৰ আপোনালোক সকলোকে আহ্বান জনাও যে কুৰআন মজিদৰ এনে ধৰণৰ আমি পালন কৰিবলগীয়া যিমানবোৰ আমি এনে ধৰণৰ আল্লাহৰ নিৰ্দেশাত্মক আয়াত পাওঁ প্ৰত্যেকেই যাতে পৃথকে এই আয়াতসমূহ নিজে লিখি লয় তাক অনুশীলন করার ভাবে যাতে আহক আমি প্রত্যেকে চেষ্টা করো যাতে আল্লাহর আয়াত আল্লাহর আদেশ আমার জীবনত আমি বাস্তবায়ন করিব ভাবে সক্ষম হও আর ইনশাআল্লাহ আমার এই প্রচেষ্টায় আমার পরকাল ইনশাআল্লাহ নিশ্চিতভাবে সুখময় করিব গতিকে প্রসঙ্গর সেই ধারাবাহিকতার লগতেই সঙ্গতি রাখি পরবর্তী 41 নং আয়াতত মহান আল্লাহে কৈছে যে ওয়ালাকাদ সাররাফনা ফি হাজাল কুরআন লিয়াযাক্কারু বহুবার আল্লাহে কৈছে আল্লাহর নিজর অভিমত এই কুরআন মজিদত যেহেতু এই কুরআন মজিদর প্রত্যেকটো কথা প্রকৃততে আল্লাহর তরফৰ পৰা নাজিলকৃত কথা ই কোনো মানুহৰ কথা নহয় মানুহৰ মাজত ইয়াৰ প্ৰচাৰ আৰু প্ৰসাৰতা বৃদ্ধি কৰিবৰ বাবে মহান আল্লাহে বাৰ্তাবাহক মনোনীত কৰিছে আজি যেহেতু সেই বাৰ্তাবাহক আমাৰ মাজত নাই গতিকে তেখেতৰ মুখৰ পৰা নিৰ্গত হোৱা প্ৰত্যেকটো কথাই লিখিত ৰূপত আলহামদুলিল্লাহ আমাৰ সন্মুখত আমি কুৰআন হিচাপে আল কুৰআন হিচাপে আমি পাইছোঁ গতিকে যেহেতু ইয়াৰ প্ৰতিটো কথা আল্লাহৰ গতিকে আল্লাহে খুব খুলি খুলি প্রত্যেকটো কথা মানুহ বুজোৱাৰ বাবে ইয়াত চেষ্টা কৰিছে ইয়াত আল্লাহে কৈছে ওয়ালাকাদ সাররাফনা আৰু নিশ্চিতভাৱে আমি ব্যাখ্যা কৰিছো আমি বুজাই দিছো ভাল ধৰণে ফি হাজাল কুৰআনা এই কুৰআনৰ মাজত যিমান যি বিষয়বস্তু আছে এই পাঠ্যর মাজত প্রত্যেকটো বিষয় আল্লাহে কৈছে সাররাফনা আমি ব্যাখ্যা কৰি দিছো কিহৰ কাৰণে ব্যাখ্যা কৰি দিছে লিয়াযাক্কারু যাতে সিহঁতৰ কথাবোৰ মনত থাকে তে কথা হৈছে যে আল্লাহে একেবাৰে মুকলিকে কৈছে কথা বতৰাবোৰ এটা বিষয়বস্তু আমাক যেতিয়া কোনোবাই বিস্তৃতভাৱে খুলি ভাল ধৰণে আমাক বুজাই দিব আৰু কোনোবাই যদি তাক বুজাৰ চেষ্টা কৰে মনোনিৱেশ কৰে ইনশাআল্লাহ সেই কথাবোৰ আমাৰ মনত থাকি যায়
হে একেটা প্রসঙ্গতে আল্লাহে কৈছে যে নিশ্চিতভাৱে এই কোরআনৰ ভিতৰৰ বিষয়বস্তুবোৰ আমি বিস্তৃতভাৱে আমি তাফসীৰ কৰি দিছো ব্যাখ্যা কৰি দিছো বিতংভাৱে বহলাই কৈ কৈছো যাতে হিহঁতৰ কথাবোৰ মনত থাকে কিন্তু একেটা আয়াততে আল্লাহে মন্তব্য কৰিছে ওয়ামা ইয়াজিদু হুম কিন্তু হিহঁতৰ বৃদ্ধি নহয় কি বৃদ্ধি নহয় আল্লাহে ব্যাখ্যা কৰাৰ উদ্দেশ্য হৈছে হিহঁতৰ যাতে কথাবোৰ মনত থাকে গতিকে তেওঁলোকৰ মেমৰিত থাকিব লগা বিষয়বস্তুবোৰ হিহঁতৰ বৃদ্ধি নহয় অবিশ্বাসকাৰীসকলক ইংগিত কৰি কৈছে যে ওয়ামা ইয়াজিদু হুম কিন্তু হিহঁতৰ বৃদ্ধি নহয় ইল্লা একসেপ্ট নুফুরান এই কথা বতৰাবোৰ শুনি তাৰ পৰা আঁতৰি যোৱাৰ মানসিকতাটোহে সিহঁতৰ বৃদ্ধি হয় এককভাৱে আল্লাহৰ কথা শুনি ভাল নাপায় গতিকে আল্লাহৰ উদ্দেশ্য হৈছে যে ব্যাখ্যা কৰিছে যাতে সিহঁতৰ কথাবোৰ মনত থাকে কিন্তু অবিশ্বাসকাৰীসকলৰ মনত থাকিবলগীয়া বিষয়বোৰ বৃদ্ধি নহয় বৰং বৃদ্ধি হয় আল্লাহৰ এই কথা বতৰাবোৰৰ পৰা আঁতৰি যোৱাৰ টেণ্ডেঞ্চি মানসিকতাহে বৃদ্ধি হয় গতিকে আল্লাহে তেনে লোকসকলক ক'বলৈ কৈছে কুল ওয়া আদেশ কৰিছে লাউ কানা মাহু ইলাহাতুন লাউ কানা মাহু হুদিয়াত আল্লাহক বুজাইছে যদি আল্লাহৰ সৈতে মাহু তেওঁৰ সৈতে যদি থাকিলহেঁতেন ইলাহাতান ইলাহাতুন আৰু অনেক বহুত ইলাহ আৰু অনেক বহুত মান্য কামা ইয়াকুলুনা যিদৰে সিহঁতে কয় সিহঁতৰ কথা বতৰাবোৰৰ ওপৰত ভিত্তি কৰিহে আল্লাহে তেওঁলোকক ক'বলৈ কৈছে কুল কোৱা লাউ কানা মাহু ইলাহাতুন যদি তেওঁৰ সৈতে অৰ্থাৎ আল্লাহৰ সৈতে ইলাহাতুন আৰু বহুত মান্য থাকিলেহেঁতেন কামা ইয়াকুলুনা যিদৰে সিহঁতে কয় ইজাল লাভ তাগাও ইলা জিল আৰছিল ছাবিলান তেন্তে সেই ইলাহসকল সেই মান্যসকল সিহঁতেও ইভ তাগাও বিচাৰিলেহেঁতেন ইলা জিল আৰছিল ছাবিলেন সেই নিয়ন্ত্ৰণ কক্ষৰ পথত সিহঁতেও তালৈ যাব বিচাৰিলেহেঁতেন তাৰ পাছৰ আয়াতত আল্লাহে কৈছে সুবহানাহু ইয়াত হু দি আল্লাহক বুজাইছে কৈছে সুবহানাহু এনেবোৰ কথা বতৰাৰ পৰা প্ৰকৃততে তেখেত পবিত্ৰ মহাপবিত্ৰ এনেধৰণৰ কথা বতৰা প্ৰকৃততে আল্লাহক স্পৰ্শ কৰিব নোৱাৰে কেতিয়াও গতিকে কৈছে সুবহানাহু ওয়া তাআলা আম্মা ইয়াকুলুনা ওয়া তাআলা আৰু তেখেত বহুত উচ্চ আম্মা ইয়াকুলুনা যিবোৰ বিষয়বস্তু সিহঁতে কয় সিহঁতৰ কোৱা কথাৰ তুলনাত আল্লাহৰ সত্তা প্ৰকৃততে বহু উচ্চ উলুৱান কবীৰান বহুত বেছি উচ্চ সিহঁতে আল্লাহ সম্পৰ্কত অবিশ্বাসকাৰীসকলে যিবোৰ মন্তব্য প্ৰকাশ কৰিছে তেনে কথা বতৰাবোৰৰ পৰা আল্লাহ পূৰ্ণভাৱে পবিত্ৰ আৰু সিহঁতৰ কথা বতৰাবোৰ প্ৰকৃততে আল্লাহৰ সত্তা ইমানেই ওখ সিহঁতৰ কথা বতৰাবোৰ প্ৰকৃততে স্পৰ্শ কৰিব নোৱাৰে সিহঁতৰ কথাৰ তুলনাত আল্লাহৰ সত্তা বহুত উচ্চ উলুৱান কবীৰান বুলি কৈ আছে তাৰ পাছৰ আয়াতত আল্লাহে কৈছে তুছাব্বিহু লাহু সামাৱাতুছ সাবউ ওয়াল আরদু প্ৰিয় দৰ্শকবৃন্দ এই তুছাব্বিহু ইয়াৰ মূল শব্দ হৈছে সাব্বাহা ইয়াৰ অৰ্থ হৈছে নিত্য নৈমিত্তিক কাম ৰেগুলাৰলি মানুহে কৰি যোৱা আল্লাহৰ আদেশ অনুযায়ী
আল্লাহে যাক জেনেকে আল্লাহর যিমান সৃষ্টির আজিয়ে আকাশমণ্ডল আর পৃথিবীত আছে, যাক যিদরে আল্লাহে আদেশ দিছে, সেই আদেশসমূহ নিত্য নৈমিত্তিকভাৱে রেগুলারলি কৰি যোৱাকেই প্ৰকৃততে আৰবী ভাষাত সাব্বাহা বুলি কয়। এই সাব্বাহাৰ অৰ্থ, এই সাব্বাহাৰ পৰাই প্ৰকৃততে তাসবিহ শব্দটো আহিছে। গতিকে ইয়াত কৈছে তুসাব্বিহু লাহু সামাওয়াতু সাবউ ওয়াল আরদু, এই সাত আকাশমণ্ডল, সাতখন আকাশমণ্ডল আৰু পৃথিৱী, সাতখন আকাশমণ্ডল আৰু পৃথিৱীয়ে তুসাব্বিহু লাহু, তেওঁৰ কৰিব লগা কাম সিহঁতৰ প্ৰত্যেককে দৃশ্য অদৃশ্য, এই সাত আসমান আৰু পৃথিৱী আল্লাহৰ সৃষ্টিৰাজি, প্ৰত্যেককে আল্লাহে যি হিচাপত নিৰ্দেশ দিছে প্ৰত্যেকে সেই কামবোৰ নিত্য নৈমিত্তিকভাৱে আল্লাহৰ প্ৰশংসাৰ মাধ্যমত সিহঁতে সদায় কৰি আছে। ওয়া মান ফি হিন্না, আৰু এই সাত আসমান আৰু পৃথিৱীৰ মাজত, ফি হিন্না ইয়াৰ মাজত যিমানবোৰ দৃশ্য অদৃশ্য আছে আল্লাহৰ সৃষ্টিৰাজি, প্ৰত্যেকে আল্লাহৰ তাসবিহ কৰি আছে, অৰ্থাৎ আল্লাহৰ নিৰ্দেশ অনুযায়ী যাৰ যি কাম সি নিত্য নৈমিত্তিকভাৱে সদায় কৰি গৈ আছে। যিদৰে আজি যদি আমি সূৰ্যৰ কথাটোৱে ভাবোঁ, সদায় পুৱাই উদয় হয় আৰু আবেলি গৈ অস্ত যায়, ঠিক তেনেকে জোন বেলি তৰা বৰষুণ ইত্যাদি যিমানবোৰ বিষয়বস্তু এই আকাশমণ্ডল আৰু পৃথিৱীত আছে বা এই দুয়োটাৰ মাজত আছে, প্ৰত্যেককে আল্লাহে যি হিচাপত নিৰ্দেশনা জাৰি কৰিছে সেই হিচাপত প্ৰত্যেকেই নিজৰ নিজৰ ডিউটি ৰেগুলাৰলি কৰি গৈ আছে। ইয়াকেই কয় সাব্বাহা, সাব্বাহা ইউসাব্বিহু, তাৰ পৰাই তাসবিহ শব্দটো আহিছে তুসাব্বিহ। তাৰপিছত কৈছে ৱাইন মিন চাইন, আৰু ইয়াৰ মাজত থকা প্ৰত্যেকটো বিষয়বস্তুৱে আল্লাহৰ সৃষ্টিত এনে কোনো বিষয়বস্তু নাই, ইল্লা ইউসাব্বিহু বিহামদি, যিয়ে আল্লাহৰ এনেধৰণৰ নিত্য নৈমিত্তিক কৰিব লগা কাম তেখেতৰ প্ৰশংসা সৈতে যে কোনোবাই কৰা নাই, এনে কোনো ধৰণৰ আল্লাহৰ সৃষ্টিৰাজিৰ মাজত নাই, একচেপ্ট যদি আছে আমাৰ মানুহ নামৰ আল্লাহৰ সৃষ্টি, তাৰ বাদে আল্লাহৰ যিমান সৃষ্টি আছে প্ৰত্যেকেই আল্লাহৰ প্ৰশংসাৰ সৈতে সদায় তসবিহ কৰি আছে, তেখেতৰ প্ৰশংসা তেখেতৰ গুণানুকীৰ্তনৰ সৈতে নিজে নিজৰ কৰিব লগা প্ৰত্যেকটো কাম ৰেগুলাৰ বেচিছত কৰি গৈ আছে। ৱালাকিন, আল্লাহে কৈছে কিন্তু বৰং, লা তাফকাহুনা, যে তোমালোকে বুজি নোপোৱা, তাসবিহাহুম, সিহঁতৰ যি তাসবিহ সেই তসবিহ তোমালোকে বুজি নোপোৱা, ইন্নাহু কানা হালিমান গাফুরান, গতিকে আল্লাহর বিষয়ে মন্তব্য করেছে স্বয়ং আল্লাহে নিজে, ইন্নাহু, নিশ্চয় তেওঁ, কানা হালিমান, তেখেত পরম সহনশীল, গাফুরান, আর তেখেত পরম ক্ষমাশীল। গতিকে প্রিয় দর্শকবৃন্দ, আমি এই সাব্বাহা ইউসাব্বিহু তুসাব্বিহু ইয়াৰ অৰ্থ আমি খুব ভাল ধৰণে আমি বুজাৰ চেষ্টা কৰিব লাগিব। আমাক তাসবিহ বুলি কোৱাৰ লগে লগে মন কৰিব, আমাক কনচেপ্ট যদিও আমাক খুব ক্লিয়াৰ কৰি দিয়া নাই, কিন্তু তাসবিহ বুলি কোৱাৰ লগে লগে আমি কোনোবা এটা বিষয় ৰেগুলাৰলি আল্লাহ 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 সুবহান আল্লাহ সুবহান আল্লাহ সুবহান আল্লাহ সুবহান আল্লাহ আমি তাকেই কৰি থাকোঁ। কিন্তু মূল কথা হৈছে যে আল্লাহৰ সৃষ্টিক ৰাজিক আল্লাহে যি ধৰণৰ আদেশ দিছে
হে আদেশ নিত্য নৈমিত্তিক ভাবে প্রত্যেকে করে যাওয়ার নামে হয়েছে তসবি। আমি আশা রাখিম এনে ধরনের বিষয়বস্তুবুর যাতে আহক আমি প্রত্যেকে ভাল ধরনে আমার অধ্যয়নের প্রসারতা আমি বড়াব লাগিব। যি সকল বিশেষভাবে আল্লাহে শিক্ষিত করেছে তেওঁলোকের প্রতি আমার আহ্বান, আজি গোটেই বিশ্বত বিভিন্ন ভাষাত আল্লাহর এই কোরআন অনর্গল প্রসারিত হয়ে আছে। গতিকে আমি আহ্বান জানাম যে কেবল আমার একমাত্র পথ এই অসমীয়া ভাষারেই যে আপনাদের শুনব লাগবে এনে ধরনের কোনো দাবি আমার নাই। আমি চেষ্টা করছো যাতে অসমীয়া ভাষাভাষী লোকসকলের স্বার্থত আমি কিঞ্চিত পরিমাণ যাতে আল্লাহর নির্দেশ অনুসরি আল্লাহর কিতাব প্রচার করব পারো। গতিকে যিসকলে বিভিন্ন ধরনের ভাষা জ্ঞান আছে তেওঁলোকৰ প্রতি আমি আহ্বান জানাইছো। আজি সমগ্র পৃথিবীত কোরআন উন্মুক্ত হয়েছে, প্রত্যেকের হাতে হাতে এন্ড্রয়েড মোবাইল আছে। আপনাদের প্রত্যেকে নিজে নিজে অধ্যয়ন করার চেষ্টা করক, কারণ আল্লাহে কইছে আগর খণ্ডত আমি পাইছো, যি পরকালের আকাঙ্ক্ষী তেওঁলোকে কেবল মনত আশা করে থাকলেই নহব, সেই পরকালের লাভের বাবে তেওঁলোকৰ সর্বাত্মক চেষ্টা এই জীবনত করব লাগিব। গতিকে আল্লাহর কিতাব বুঝিব বিচরাটো একটি অন্যতম চেষ্টা। গতিকে আমি আহ্বান জানাম আহক প্রত্যেকে আল্লাহর এই একক কিতাব প্রথমতে আমি বুজার চেষ্টা করো। আল্লাহর একক কিতাব যেতিয়া কোনোবাক আল্লাহে বুজার বুঝিবর বাবে অনুমতি প্রদান করিব, তেওঁক আৰু পৃথকে বেলেগ বস্তু বুজায় এনে ধরনের আমি কই থাকার কারো প্রয়োজন না থাকে, তেওঁ নিজেই বুঝি পাব যে কোরআনের বাহিরত প্রকৃততে আমি যাব অনুমতি আছে নে নাই। কিন্তু কোরআনের ভিতরত নাহি বাহিরের কথা বতরার যুক্তি প্রদর্শনের কোনো কাকু বুঝাব নয়, এই কথা একেবারে সত্য। যি কি নহোক আল্লাহে কইছে যে এই হাত আকাশ মন্ডল আর পৃথিবী যিমান যি আছে তার মাজত প্রত্যেকেই আল্লাহর তসবিহ করে আছে, আল্লাহর কৃতজ্ঞতা প্রকাশের মাধ্যমত। কিন্তু আমার বিষয়ে কইছে যে তোমালোকে কিন্তু সিহঁতর তসবিহ প্রকৃততে বুঝিব নোৱাৰা, আর আল্লাহর বিষয়ে কইছে যে তেখেত পরম সহনশীল আর পরম ক্ষমাশীল। তারপর আয়াতত আল্লাহে কইছে, প্রিয় দর্শকবৃন্দ, আমি আশা রাখিম প্রতিটো আয়াত খুব গুরুত্ব সহকারে আমি বুঝব লাগিব, কারণ আমি প্রকাশ করার চেষ্টা করছো আল্লাহর কথা, কোনো মানুষের কথা নহয়। গতিকে আল্লাহর এই কথার লগত আমি আন কারো কথা কেতিয়াও কম্পেয়ারও করব নোৱাৰো, বা ইয়ার লগত আমি আনমিহলিও করি আমি এটা আমার ভালপোৱা ধর্মরও আমি সৃষ্টি করব নোৱাৰো। পরবর্তী আয়াতত আল্লাহে কইছে, ওয়াইজা কারাতাল কুরআন, আর যেতিয়া তুমি এই পাঠ্য পড়া, এই কুরআন যেতিয়া পড়া, পাঠকক কৈ আছে, বার্তাবাহকক কৈ আছে, আজি যদি আপুনি মই পড়ি আছো আমাক কৈ আছে যে ওয়াইজা কারাতাল কুরআন, আর যেতিয়া তুমি এই কুরআন পড়া, জাল না বাইনাকা, আল্লাহ কর্তৃপক্ষ তরফের পরা কইছে জাল না আমি করে দিও, বাইনাকা তোমার মাজত, ওয়া বাইনা আর হিহতর মাজত, আল্লাহ জি না হিহত বলে কোয়া লগে লগে আল্লাহ স্পষ্ট করেছে হিহত অর্থাৎ কোন। আল্লাহে কইছে যেতিয়া তুমি এই কুরআন পড়া তেতিয়া আমি করে দিও তোমার আর সেই সকলের মাজত, আল্লাজিনা যিসকলে লা ইউমিনুনা বিল আখিরাতি, যিসকলে প্রকৃততে পরকালক বিশ্বাস নকরে, হিজাবান মাস্তুরান, এখন অদৃশ্য দেওয়াল আমি তোমার অর্থাৎ পাঠক আর পরকাল অবিশ্বাসী সকলের মাজত, আল্লাহে কইছে আমি এখন অদৃশ্য দেওয়াল দি দিও। কিমান ডাঙর কথা কইছে সাও, পরকালর অবিশ্বাসী। আমার এটি দুটি খণ্ডর আগতেই আমি স্পষ্ট
আল্লাহর আয়াতৰ দ্বাৰা পাইছো প্ৰকৃততে কোন পৰকালৰ অবিশ্বাসী যিসকলে তাৎক্ষণিক প্ৰাপ্তিৰ আশাবাদী অৰ্থাৎ এই পৃথিৱীৰ ভোগবিলাকটো ভাল হোৱাটোৱে যিসকলে কেৱল কামনা কৰে আল্লাহৰ ভাষা অনুসৰি তেওঁলোক হৈছে পৰকালৰ অবিশ্বাসী লোক আল্লাহে কৈছে তেনে লোকক আমি এই পৃথিৱীতেই তেওঁলোকে আমি যি বিচাৰিম সেইমতে তেওঁলোকক দি দিম কিন্তু পৰকালত সিহঁতৰ বাবে আমি জাহান্নাম মজুত কৰি ৰাখিছোঁ গতিকে পৰকালৰ অবিশ্বাসী এনেই আমি মনতে পৰকাল বিশ্বাস কৰোঁ বুলি এটা ধাৰণা লৈ থাকিলে নহ'ব আল্লাহৰ আয়াত দি আমি স্পষ্ট হ'ব লাগিব যে প্ৰকৃততে পৰকালৰ অবিশ্বাসী কোন আল্লাহৰ ভাষা অনুসৰি যিসকলে তাৎক্ষণিক প্ৰাপ্তিৰ কামনা কৰে অৰ্থাৎ এই পৃথিৱীৰ ভোগবিলাস নিজৰ ধন সম্পত্তি টকা পইচা ব্যৱসায় বাণিজ্য নিজৰ উন্নতি নিজৰ নাম চাৰিওফালে ৰোশন কৰা ইত্যাদি বিষয়বস্তুৰ ওপৰত যিসকল লোকে প্ৰকৃততে মনোনিৱেশ কৰি থাকিব সেই লোকসকল আল্লাহৰ দৃষ্টিত পৰকালৰ অবিশ্বাসী আল্লাহে কৈছে যেতিয়া তুমি এই কোৰাণ পাঠ কৰিবা তেতিয়া তোমাৰ আৰু এনেধৰণৰ পৰকালৰ অবিশ্বাসী লোকসকলৰ মাজত আমি এখন অদৃশ্য দেৱাল দি দিওঁ মন কৰিব ইয়াত হিজাব শব্দ আল্লাহে ব্যৱহাৰ কৰিছে আমি সাধাৰণতে হিজাব বুলি কোৱাৰ লগে লগে কোৰাণ মজিদত এই হিজাব শব্দটো পাঁচৰ পৰা ছয়বাৰ আল্লাহে ব্যৱহাৰ কৰিছে কিন্তু কোনো এটা স্থানতে আমি বুজাৰ দৰে কাপোৰৰ হিজাবৰ কোনো আয়াত ইয়াত উল্লেখ হোৱা নাই এই দিশবোৰ আমি যেতিয়া সূক্ষ্মভাৱে আমি কোৰাণ অধ্যয়ন কৰাৰ চেষ্টা কৰিম ইনশাআল্লাহ তেতিয়া স্পষ্ট হ'ব ইয়াতো কৈছে হিজাবান মাস্তুৰান অদৃশ্য এখন দিৱাল প্ৰাচীৰ এখন এফালে থাকিব কোৰাণৰ পাঠক আৰু আনফালে থাকিব পৰকালৰ অবিশ্বাসী লোকসকলৰ মাজত আল্লাহে এখন অদৃশ্য দেৱাল দি দিওঁ বুলি কৈছে তাৰ পাছত আল্লাহে আৰু বিস্তৃত ব্যাখ্যা কৰি কৈছে ৱা জালনা আৰু আমি কৰি দিওঁ ফি কুলুবিহিম আকিন্নাতান আৰু আমি কৰি দিওঁ ফি কুলুবিহিম সিহঁতৰ অন্তৰত কাৰ অন্তৰত আগৰ আয়াতৰ প্ৰাসংগিকতাত পৰকালৰ অবিশ্বাসী লোকসকলৰ অন্তৰত আল্লাহে কৈছে আমি কৰি দিওঁ আকিন্নাতান এখন ঢাকনি আমি দি দিওঁ অন্তৰত আল্লাহে কৈছে অন্তৰত আমি ঢাকি আনি দি দিওঁ কিহৰ কাৰণে দিয়ে আই ইয়াফ কাহু হু যাতে সিহঁতে বুজিব নোৱাৰে চাওক আল্লাহে এনেধৰণৰ সিদ্ধান্ত আমাৰ চৰিত্ৰৰ বাবে ল'বলৈ বাধ্য হৈছে আল্লাহৰ নিজাববীয়াকৈ আল্লাহে লোৱা নাই যিহেতু আমি পৰকালৰ অবিশ্বাসী হৈ আছো তেন্তে দুনিয়াৰ ভোগবিলাকতেই আল্লাহে লিপ্ত হ'বলৈ দিয়ে দিয়ে মানুহক আৰু তেনে লোকসকলৰ প্ৰকৃততে কোৰাণ বুজাৰ ক্ষেত্ৰত আল্লাহৰ পৰা কোনো ধৰণৰ সহায় নাপায় বৰং আল্লাহৰ বিৰোধিতা থাকিব যিহেতু তেওঁলোক পৰকালৰ অবিশ্বাসী সাংঘাতিক কোৰাণ সাংঘাতিক এখন আল্লাহৰ মিৰাকুলাচ বুক ই সাধাৰণ কিতাপ নহয় যিহেতু কোনো মানুহৰ দ্বাৰা ৰচনা কৰা হোৱা নাই ইয়াক স্বয়ং আল্লাহ সুবহানাহু তাআলাৰ পৰা ৰিভিল কৰা গৈছে নাজিল কৰা গৈছে গতিকে এই কোৰাণৰ লগত পৃথিৱীৰ কোনো ধৰণৰ সাধাৰণ কিতাপ কেতিয়াও কম্পেয়াৰ নহয় গতিকে আল্লাহে কৈছে তেনে পৰকালৰ অবিশ্বাসী লোকসকলৰ অন্তৰত আমি এখন ঢাকনি দি দিওঁ যাতে এই কোৰাণ সিহঁতে বুজিব নোৱাৰে ৱাফি আজানিহিম ৱাকৰান আৰু সিহঁতৰ কাণসমূহত আমি বধিৰতা দি দিওঁ যাতে আল্লাহৰ এই কথা সিহঁতে শুনিব নোৱাৰে ৱাইজা জাকাৰ্তা ৰাব্বাকা ফিল কোৰআনি পাঠকক কৈ আছে ৱাইজা জাকাৰ্তা ৰাব্বাকা ফিল কোৰআনি এই কোৰাণ যিহেতু পাঠ কৰি আছে গতিকে কোৰাণৰ মাজত যেতিয়া তোমাৰ প্ৰতিপালকৰ কথা তুমি উল্লেখ কৰা ৱাহদাহু এককভাৱে যে তেওঁ একক এই কথাটো যেতিয়া তুমি কোৰাণ পাঠ কৰি থাকোঁতে তুমি যেতিয়া মেনশ্যন কৰিবা তোমাৰ প্ৰতিপালকৰ বিষয়ে ৱাহদাহু যে তেখেত একক ৱালাউ আলা আদবাৰিহিম তেতিয়াই তেনে লোকসকলে কি কৰে পৃষ্ঠ প্ৰদৰ্শন কৰি পিঠি দেখুৱাই ঘূৰি দিয়ে নুফুৰান আৰু তাৰ পৰা আঁতৰি যায়
বাস্তব, এই কথাবোৰ বাস্তব, এককভাৱে আল্লাহৰ আয়াতে বিস্তৃতভাৱে এই কথাবোৰ কৈছে, এককভাৱে আজি যদি কোনোবাই কেৱল আল্লাহৰ কিতাপৰ কথা কয় মানুহে শুনি ভাল নাপায়, কিন্তু এই কিতাপৰ সৈতে এই পৃথিৱীত সৃষ্টি হোৱা কথা বতৰাবোৰৰ সংমিশ্ৰণ কৰি যেতিয়া এটি আকৰ্ষণীয় ৱাজ কোনোবাই কৰিব খুব ভাল ধৰণে শুনে। এই চৰিত্ৰ মানুহৰ আল্লাহে ভাল ধৰণে জানে, সেয়ে কৈছে যেতিয়া তুমি এই কোৰাণ পাঠ কৰোঁতে তুমি মেনশ্যন কৰিবা, উল্লেখ কৰিবা ৱাহদাহু, যে আল্লাহ একক, এই কথা শুনি সিহঁতে কি কৰে, পৃষ্ঠ প্ৰদৰ্শন কৰি তাৰ পৰা আঁতৰি যায়। আল্লাহে কৈছে নাহনু আলামু, আল্লাহে কৈছে যে নিশ্চয় আমি ভাল ধৰণে জানো, বিমা ইয়াস্তামিউনা বিহি, সেই লোকসকলে সিহঁতে প্ৰকৃততে কি শুনিব, এই কোৰাণ সম্পৰ্কত আল্লাহে কৈছে আমি ভাল ধৰণে জানো সিহঁতক। ইজ ইয়াস্মাউনা ইলাইকা, কৈছে যেতিয়া সিহঁতে শুনিব তোমাৰ প্ৰতি, তুমি কোৱা কথাবোৰ যেতিয়া সিহঁতে শুনিব, ৱাইজ হোম নাজোৱা, আৰু যেতিয়া সেই একেখিনি লোকে তোমাৰ পৰা কোৰাণ শুনিলে, তাৰপিছত কৈছে ৱাইজ হোম নাজোৱা, আৰু যেতিয়া সিহঁতে গোপনে মিলিত হ'ব, অবিশ্বাসকাৰী জালিমসকলৰ সৈতে যেতিয়া গোপনে মিলিত হ'ব, ইজ ইয়াকুলু জালিমুনা, চাওক তেতিয়া এনেধৰণৰ জালিমসকলে, অন্যায়কাৰীসকলে কয় আন্তাত্তাবিউনা, তেওঁলোকৰ সহপাঠী জালিমসকলক কয় যে আন্তাত্তাবিউনা, কি শুনি আছা তোমালোকে, তোমালোকে কি ইত্তেবা কৰিছা, তোমালোকে ইত্তেবা কৰিছা ইল্লা একচেপ্ট ৰাজুলান মাছহুৰান, এনে এজন ব্যক্তিক তোমালোকে ইত্তেবা কৰিছা যিজন ৰাজুলান মাছহুৰান, যিজন যাদুবিদ্যাৰ প্ৰভাৱত আছে, তেওঁ কোৱা কথাবোৰ বাস্তৱ নহয়, যাদুবিদ্যাৰ প্ৰভাৱত থকা এজন মজনুৰ কথা শুনি আছা, তুমি এজন পাগলৰ কথা শুনি আছা। গতিকে আল্লাহে মানুহৰ চৰিত্ৰ খুলি খুলি ব্যাখ্যা কৰিছে। তাৰপিছত আল্লাহে কৈছে উনজুৰ কাইফা দাৰাবু লাকাল লাকা আল আমছালা, আল্লাহে বাৰ্তাবাহক অৰ্থাৎ কোৰাণৰ পাঠকক কৈছে উনজুৰ, তোমালোকে চোৱা, লক্ষ্য কৰা, কাইফা দাৰাবু লাকা, কেনেধৰণে সিহঁতে তোমাৰ প্ৰতি দাঙি ধৰিছে, আল আমছালা, উদাহৰণসমূহ, বিভিন্ন বিশেষণ, বাৰ্তাবাহকৰ প্ৰতি কেতিয়াবা ক'ব মজনু, কেতিয়াবা ক'ব পাগল, কেতিয়াবা ক'ব যে যাদুবিদ্যাৰ প্ৰভাৱত পৰালোক, অসংখ্য বিশেষণ। গতিকে কৈছে চোৱা সিহঁতে তোমাৰ প্ৰতি কেনেধৰণৰ উপমা দাঙি ধৰিছে, ফাদ্দালু, গতিকে সিহঁতে ভ্ৰষ্ট হৈছে, ফালা ইয়াস্তাতিউনা সাবিলান, গতিকে সিহঁতে কেতিয়াও সঠিক পথ সিহঁতি বিচাৰি নাপায়। ৱা কালু, আৰু সেই লোকসকলে কয় আইজা কুন্না আইজামান, প্ৰশ্ন কৰে সেই লোকসকলৰ বাৰ্তাবাহকৰ প্ৰতি প্ৰশ্ন, এনেধৰণৰ অবান্তৰ প্ৰশ্ন কৰে, কি কৰে, আইজা কুন্না আইজামান, যেতিয়া আমাৰ আমি মৰাৰ পিছত আমি হাড় মূৰ হৈ যাম, ৱা ৰুফুকান, অথবা একেবাৰে হাড় মূৰবোৰ পচি যেতিয়া আমি ফচিল হৈ যাম, ইন্না লা মাবউছুনা, তেন্তে কি আমাক পুনৰ জীৱিত কৰিব, খালকান জাদিদান, নতুনকৈ কি আমাক পুনৰ সৃষ্টি কৰিব, আমি যেতিয়া মৰি আমাৰ হাড় মূৰ ওলাই যাব বা হাড় মূৰবোৰো পচি যেতিয়া ফচিল হৈ যাব, এই জালিম লোকসকলে বাৰ্তাবাহকক সোধে কি আমাৰ এনে অৱস্থা হৈ যোৱাৰ পিছত আমাক কি পুনৰ নতুনকৈ জীৱিত কৰিব, হ'ল আল্লাহে ক'বলৈ কৈছে কৈ দিয়া, কোনো হিজাৰতান আৰু হাদিদাতান, তোমালোকেতো পচি ফচিলৰ কথা কৈছা,
বাৰ্তাবাহকক ক'বলৈ কৈছে, কৈ দিয়া কোনো হিজাৰাতান, যদি তোমালোকে একেবাৰে পাথৰ হৈ যোৱা, আৰু হাদিদান বা লু হৈ যোৱা, তথাপিও কিন্তু তোমালোকক আল্লাহে পুনৰ নতুনকৈ সৃষ্টি কৰিবই, ইয়াৰ ভাৱধাৰা এনেধৰণৰ। আও খালকান কৈছে, অথবা সৃষ্টি কৰিব মিম্মা ইয়াক ৰুবু ফি সুদূৰিকুম, তোমালোকৰ অন্তৰত যদি তাতকৈ আৰু কঠিন কিবা বস্তু আছে, তেনে অৱস্থা হলেও তাৰ পৰা হলেও আল্লাহে তোমালোকক সৃষ্টি কৰিবই। ফাচা ইয়া কুলুনা ইউইদুনা, ফাচা ইয়া কুলুনা, তেতিয়া সিহঁতে ক'ব, মান ইউইদুনা, যে কোনে আমাক সৃষ্টি কৰিব। প্ৰশ্নবোৰ মন কৰক, জালিমসকলৰ বাৰ্তাবাহকৰ প্ৰতি কৰা এইবোৰ প্ৰশ্ন। ফাশা ইয়াকুলুনা, তেতিয়া সিহঁতে ক'ব, মান ইউইদুনা, যে কোনে আমাক সৃষ্টি কৰিব। কুল, আল্লাহে কৈছে, কৈ দিয়া তেতিয়া, আল্লাজি ফাতাৰাকুম, যিজনে তোমালোকক সৃষ্টি কৰিছিলে, আউৱালা মাৰ্ৰাতিন, হেই প্ৰথমবাৰ তোমালোকক যিজনে সৃষ্টি কৰিছিলে, এতিয়াও সেই একে সত্তা অৰ্থাৎ তেখেতেই তোমালোকক পুনৰ সৃষ্টি কৰিব। তাৰপিছত কৈছে, ফাচা ইউনগিদুনা ইলাইকা ৰুউছাকুম, এই কথা বতৰাবোৰ শুনি সিহঁতে তোমাৰ প্ৰতি মূৰ হিলাই হিলাই ক'ব, মূৰ হিলাব, ৱায়া কুলুনা, আৰু সিহঁতে ক'ব, মাতা হোৱা, সেইটো কেতিয়া হ'ব। তেতিয়া কৈছে, কুল, কৈ দিয়া, আশা, আশা কৰা যায়, ইয়াকুনা কৰিবান, খুব সোনকালে সেই ঘটনা সংঘটিত হ'ব। ইয়াউমা ইয়াদউকুম, যিদিনা তোমালোকক মাতিব, ফাতাস্তাজিবুনা বিহামদিহি, যিদিনা তোমালোকক মাতিব সেইদিনা, ফাতাস্তাজিবুনা, তেতিয়া তোমালোকে তাক জবাব দিবা, বিহামদিহি, তেখেতৰ প্ৰশংসা সৈতে, ৱা ইয়াজুন্নুনা, আৰু তোমালোকে তেতিয়া নিশ্চিত হৈ পৰিবা, ইল লাবিস্তুম ইল্লা কালিলান, এই পৃথিৱীত থকা সময় যে তোমালোকে এটা খুব ক্ষুদ্ৰ সময়হে তোমালোক আছিলা। গতিকে আলহামদুলিল্লাহ, প্ৰিয় দৰ্শকবৃন্দ, যথেষ্ট গধুৰ গধুৰ আয়াত, আমি সদায় কওঁ, আমি আশা ৰাখিম, আহ্বান জনাম, অনুৰোধ জনাম প্ৰত্যেকেই যাতে এই আয়াতবোৰ ভাল ধৰণে কুটি নাটি মাৰি বুজি হৃদয়ংগম কৰি নিজৰ, আমি প্ৰত্যেকে আহক, নিজৰ সংশোধনীৰ কাম কৰোঁ, ইনশা আল্লাহ পৰকাল আল্লাহে আমাক জান্নাত দিব। ৰব্বানা আমান্না বিমা আনজালতা ওয়া তাবানা রাসূল ফাকতুবনা মাআস সাহিদিন ওয়া মা আলাইনা ইল্লাল বালাগ ওয়া মা তাওফীক ইল্লা বিল্লাহ, সালামুন আলাইকুম।